ৰাতিপুৱাই মই আজি দোকান আহিলোঁ কাপোৰ ল'বলৈ। আপোনালোকক মই আজি ভিডিঅ' দেখাব নোৱাৰিলোঁ, গতিকে কালিলৈ ফুৰিবলৈ যাম, সেইটো কাৰণে আজি আহিছোঁ কাপোৰ কিনিবলৈ দোকানলৈ। আৰু সেইফালে কাপোৰ লৈ আছে কাপোৰ কিনিছোঁ, চুইজাৰ লৈছোঁ, আৰু মাইনাটো আৰু ছোৱালী দুজনী, আৰু গোটেইখিনিয়ে পৰিয়ালটোৱে কাপোৰ কিনিছোঁ। আজি মই কাপোৰ কি কি কিনিলোঁ দেখাইছোঁ, সেয়া চাওক। এয়া মাইনাটো কাপোৰ হয়, এয়া এইযোৰ মাইনাটোৰ হয়, আৰু এইটো ছোৱালীকেইজনীৰ আব্বাও হয়, বুজিছেনে, আব্বাইকো চলা হয়, চাৰ্ট হয়, আৰু এয়া আমাৰ ছোৱালীজনী কাপোৰ, এইযোৰ মোৰ কাপোৰ হয়। বহুত দাম কাপোৰবিলাকৰ, ইমান দাম কৈছে, এইযোৰ মোৰ হয়। অনলাইনত বহুত কম দামতে পায়, এইবোৰ অনলাইনতে 1500-1600 টকা লয়, ইয়াত আৰু কিমান দাম কৈছে। এয়া সৰুজনী টপ হয়, এইটো তাই জিন্স পিন্ধে, জিন্সৰ লগত পিন্ধিব টপটো। এইফালে ছোৱালীজনীয়ে জোতা এযোৰ ল'লে, ফুৰিবলৈ যাম বুলি মানে নতুন বস্তু পিন্ধিব আৰু চব। আগৰ লাগিলে যিমানেই নাথাকক নতুন বস্তু মানে লাগেই আৰু, নতুন পিন্ধিলে মানে ফুৰিবলৈ যোৱা নিচিনা লাগে। এটাযোৰ বৰ মৰম লাগিছে, আৰু ইমানেই বেছি কাপোৰ কিনা নাই। কালিলৈ ক'ত যাম আপোনালোকক ক'ম বাৰু। এয়া বনাম, এতিয়া ভাপত দিয়া পিঠা বনাম। ইয়াত অকণমান মই নিমখ সানি লৈছোঁ, আৰু এতিয়া পানী দি অকণ মোহাৰি ল'ব লাগিব। চালনীত চালি লৈছোঁ এইখিনি, তেতিয়া গুড়িখিনি ওলাই যাব, তেতিয়া দিবলৈ ভাল হ'ব টৰপ টৰপকৈ। ইয়াত তিল গুড় এইখিনি মিলাই লৈছিলোঁ তিলে গুড়ে। এনেকৈ ভাপত দিয়া পিঠা বনাইছোঁ, আপোনালোকে এনেকৈ বনাই চাব। পুতলত এইফালে চচটোত পানী গৰম দিছোঁ, আৰু ফুটা খৰাহি ভাপটোৱে তিলখিনিয়ে পিঠাগুড়িখিনি সিজি যাব, আৰু এনেকৈ তৰপ তৰপকৈ দিছোঁ, তেতিয়া চবতে লাগিব। আৰু এনেকৈ তৰপ তৰপকৈ দিলে তিলটো সৰহ হয়, তেতিয়া খাবলৈ বেছি সোৱাদ হয়। এতিয়া পিঠা হৈ গ'লে, দেখিছে, ধুনীয়াকৈ সিজি গ'ল পিঠা। আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ, আজি আৰু দেখুৱাব নোৱাৰোঁ আপোনালোকক। আৰু কাইলৈ মই এফালে যাম ফুৰিবলৈ, ক'ত যাম আপোনালোকক ক'ম বাৰু। কিন্তু কাইলৈ ভিডিঅ'টো মই পৰহিলৈহে আপলোড দিব পাৰিম, কাইলৈ দিব নোৱাৰোঁ, কিয়নো ঘূৰি আহি পাওঁতে ৰাতি হৈ যাবহি। গতিকে আজি ইমানতে সামৰিলোঁ, বাই।